ধেমাজি জিলাৰ গাই নদীত চলিছে ভূমাফিয়াৰ অবৈধ খনন। উপায়ন্ত হৈ স্থানীয় ৰাইজে কৰিছে প্ৰতিবাদ। ৭২ ঘণ্টাৰ ভিতৰত বিহিত ব্যৱস্থা গ্ৰহণৰ লিখিত প্ৰতিশ্ৰুতি জলসম্পদ বিভাগৰ। 515 নং ৰাষ্ট্ৰীয় ঘাইপথৰ গাই নদীৰ দলঙৰ সমীপতে অবৈধভাৱে চলি অহা বালি খনন কাৰ্যৰ বিৰুদ্ধে এইবাৰ জাঙৰ খাই উঠিছে নৈপৰীয়া ৰাইজ। দিনে নিশাই ফকলেণ্ড এক্সকেভেটৰ, ডাম্পাৰ আৰু ট্ৰেক্টৰৰ সহায়ত অহৰহ বালি কঢ়িয়াই নিয়াৰ লগতে ভূমাফিয়াৰ দুষ্কাৰ্যৰ বাবে 72 চেচিগড় গাঁৱৰ অঞ্চলৰ ৰক্ষা কবচ স্বৰূপ মাথৰিটো ক্ষতিগ্ৰস্ত হোৱাৰ আশংকা কৰিছে স্থানীয় ৰাইজে। যিহেতু দেখিছে আপোনাৰ মথাউৰিটো 10 মিটাৰ আঁতৰত আছে নে নাই সন্দেহ আছে, এইডোখৰতে তেখেতলোকে খনন কৰিছে। যিহেতু জলসম্পদ বিভাগৰ যি চোৱা চিতা কৰিবৰ কাৰণে যিসকল বিষয়া থাকে, সেইসকল বিষয়াকো আমি বৰ্তমানে লগ পোৱা নাই। আৰু ইয়াত তেখেতলোকে অনুমতি প্ৰদান কৰিছে নে ঠিকাদাৰ নিজৰ মই মতালিকে এইডোখৰ খান্দিছে, সেই কথাও আমি জানিব পৰা নাই। যিহেতু তেখেতলোকৰ যিজন অভিযন্তাকো আমি ফোন কৰি জনাইছোঁ, কিন্তু তেখেতলোকে এতিয়ালৈকে আহি পোৱা নাই। তাৰপাছত তেখেতে কিছুমান গা সৰা মন্তব্য দিয়া আমি দেখিবলৈ পাইছোঁ। সেইকাৰণে কৈছোঁ যে ইয়াক খনন শীঘ্ৰে বন্ধ হ'ব লাগিব। আৰু আমি আমাৰ দাবী এটা দীৰ্ঘদিনীয়া দাবী আছে যে গাই নৈখন সম্পূৰ্ণৰূপে জৰীপ কৰিব লাগিব, অধ্যয়ন কৰিব লাগিব, তাৰপাছত ইয়াৰ এই গাই নৈখনৰ খননৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিব। তাকে নকৰি তেখেতলোকে যি মথাউৰিৰ পৰা কেইমিটাৰমান আঁতৰত যি খনন কাৰ্য চলাইছে, ই কিন্তু কোনোপধ্যে মানিবলগীয়া নহয়। আৰু তেখেতলোকৰ যিহেতু কাৰ্যালয়টো আছে, এই কাৰ্যালয়ৰ সমীপতে এই খনন চলিছে। আৰু যেতিয়া এতিয়া বাৰিষা সময়ত যদি এইডোখৰ এই ধৰণেৰে খান্দি দিয়ে, যেতিয়া আপোনালোকে সকলোৱে জানে আমাৰ ধেমাজি জীয়াদল হওক গাই যি ৰূপ আজি কোনফালে গৈছে কাইলৈ কোনফালে যায়, একো সুতি চেঞ্জ হৈ থাকে। তেনে সময়ত যদি এখেতলোকে এই বাৰিষা সময়ত খনন কৰি দিয়ে, তেনেহ'লে সেই মথাউৰি সিটো পাৰে থকা যিসকল জনসাধাৰণৰ পানী হাৰ নচৰা অৱস্থা সৃষ্টি হ'ব। ইফালে চকুমুদা কুলিৰ ৰূপত অৱতীৰ্ণ হৈছে জলসম্পদ বিভাগৰ বিষয়া কৰ্মচাৰী। চকুৰ আগতেই ভূমাফিয়াই এফালৰ পৰা বালি কঢ়িয়াই নিয়াৰ পাছতো কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উঠিছে জলসম্পদ বিভাগৰ বিষয়া কৰ্মচাৰীৰ বিৰুদ্ধে। ফকলেনে মাটি তুলি থাকে, তেওঁলোকে মান নামাতে, চকুৱে নাচায়, তেওঁলোকে আহে খানা পিনা খাই বৈ গুচি যায়, কিন্তু আমাৰ তলৰ কাহিনীটো কোনো নলয়। ইয়াত যে মাটি ইমানটো উঠাই ৰাতি দিন নেকেকে নি আছে, ইয়ে মানুহে মান নামাতে। মথাউৰি আহি আহি মথাউৰিকাক পাবলৈ হ'ল নদীয়ে, নদী গোৱা খহাইছে, এতিয়া পেলচাইটিং মাৰিছে, অকুপাইন দিছে, কাম নোহোৱা হৈ গৈছে। তিও খান্দে, দিনতো খান্দে, আমি চাই আছোঁ আজি বহুত কিনে। কোনে খান্দে? LNT আহি খান্দিব, JCB আনি খান্দিব, ডাম্পাৰ আহিব, ট্ৰেক্টৰ আহিব, বেলেগলৈ মাটিটো লৈ গুচি যাব। আৰু ENDI মানুহ কি কাৰণে বহি আছে, কি কাৰণে বহি আছে? তেওঁলোকৰ যদি ইয়াত কোনো যদি অধিকাৰ নাই, ঠিকাদাৰ এজনৰ কথা কৈ পিনি তেওঁলোকে যদি ঠিকাদাৰজনলৈ ঠেলি মাৰি দিয়ে, তেতিয়াহ'লে ENDI হিচাপে তেওঁলোকৰ মহৈ অভয়চা ইঞ্জিনিয়াৰ ডেইলি কি কাৰণে আহি আছে? এইটো ENDI হেৰি অফিচ, ইয়াত মাটি খান্দিছে, তাত নি দিছে। ENDI মানুহে কেলে এইটো চকু নিদিয়ে নাচায়? হে, সিহঁতিতো চাব লাগে এইটো। সিহঁতৰ ENDI অভয়চা মহৈ কি কাৰণে তেতিয়াহ'লে ডেইলি আহে অফিচলৈ? সিহঁতি খানা পিনা খাবলৈ আহে নেকি? ভূমাফিয়াৰ কাৰ্যকলাপত অতিষ্ঠ হৈ বুধবাৰে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ নেতৃত্বত গাই নদীত উপস্থিত হৈ নদীখনৰ খনন কাৰ্যৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ জনায় স্থানীয় ৰাইজে। অবৈধ খনন বন্ধ কৰাৰ দাবীত উত্তাল কৰি তোলে গাই নদীৰ পাৰ। উল্লেখ্য যে উক্ত সময়তেই ঘটনাস্থলীত উপস্থিত হয় জলসম্পদ বিভাগৰ কাৰ্যবাহী অভিযন্তা, আৰু কাৰ্যবাহী অভিযন্তাগৰাকীয়ে 72 ঘণ্টাৰ ভিতৰত বিহিত ব্যৱস্থা গ্ৰহণৰ দিয়ে লিখিত প্ৰতিশ্ৰুতি। আৰু তাৰ পাছতেই ক্ষান্ত হয় প্ৰতিবাদী ৰাইজ। অসমীয়া প্ৰতিদিন, ডিজিটেল সংবাদ, ধেমাজি।